নমস্কাৰ টাইম 8ৰ দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছো এটি গুৰুত্বপূৰ্ণ বাতৰি দিল্লীত যে অক্সিজেনৰ সংকটৰ সৃষ্টি হৈছে সেই বিষয়ে আপোনালোক সকলো জ্ঞাত আৰু এই মুহূৰ্তত দিল্লী উচ্চ ন্যায়ালয়ে কৈছে যদিহে অক্সিজেন যোগানৰ ক্ষেত্ৰত দিল্লীত কোনোবাই বাধা আৰোপ কৰে তেন্তে সেই ব্যক্তিসকলক হয়তো ফাঁচী পৰ্যন্ত দিয়া হ'ব পাৰে আৰু এই গুৰুত্বপূৰ্ণ বাতৰিটো টাইম 8ৰ প্ৰত্যেকগৰাকী দৰ্শকক জনাব বিচাৰিছো দিল্লীৰ অক্সিজেন সংকটক লৈ কঠোৰ হৈছে এতিয়া উচ্চ ন্যায়ালয় অক্সিজেন যোগানৰ ক্ষেত্ৰত বাধা আৰোপ কৰিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি জনাইছে দিল্লী উচ্চ ন্যায়ালয়ে প্ৰয়োজন সাপেক্ষে উলমীয়া হ'ব ফাঁচি কাঠত বুলিও জনাইছে এতিয়া দিল্লী উচ্চ ন্যায়ালয়ে যিহেতুকে দিল্লীত অক্সিজেনৰ সংকটক লৈ বহুতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে তেনে ক্ষেত্ৰতে এতিয়া দিল্লী উচ্চ ন্যায়ালয়ে এই কথা জনাইছে ন্যায়াধীশ ৰেখা পাটিলে কৈছে যে বিপিন সাংহাৰীৰ বিচাৰপীঠে প্ৰশ্ন কৰে দিল্লী চৰকাৰক কিন্তু কোভিড পৰিস্থিতিক লৈ উচ্চ ন্যায়ালয়ৰ দিল্লী চৰকাৰক এক প্ৰশ্ন সময়তে দিল্লী কিয় লোৱা নাছিলে প্ৰয়োজনীয় পদক্ষেপ এই প্ৰশ্ন কৰা হৈছে উচ্চ ন্যায়ালয়ৰ পৰা যে সময় থাকোঁতেই দিল্লীয়ে কিয় কোনো পদক্ষেপ নললে মে মাহত কোভিডৰ চুনামিৰ বাবে কেনেদৰে সাজু দিল্লী চৰকাৰ প্ৰশ্ন কৰিছে এয়া দিল্লী উচ্চ ন্যায়ালয়ে দিল্লীত কোভিডে এতিয়া ঢৌৰ পৰিৱৰ্তে লৈছে চুনামিৰ ৰূপ আৰু সেই কথা কৈছে দিল্লী উচ্চ ন্যায়ালয়ে দিল্লীত কেন্দ্ৰ আৰু চৰকাৰৰ মিলি কোভিডৰ বিৰুদ্ধে যুঁজ দিয়ক বুলি সেই আহ্বান জনাইছে দিল্লী উচ্চ ন্যায়ালয়ে যিহেতুকে বৰ্তমান সময়ত দিল্লীত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে অক্সিজেনৰ অভাৱৰ বাবে বহুতো লোকৰ প্ৰাণ হানি গৈছে আৰু এই মুহূৰ্তত বহুতো কথা গম পোৱা গৈছে যে দিল্লীত অক্সিজেনৰ টেংকাৰসমূহ আহিবলৈ দিয়া হোৱা নাই কোনো কোনো ঠাইৰ বৰ্ডাৰত সেই অক্সিজেন টেংকাৰসমূহ ৰখাই দিয়া হৈছে তেনেধৰণৰ কিছু আৰোপ দিয়াৰ পিছতে এতিয়া এই মুহূৰ্তত দিল্লী উচ্চ ন্যায়ালয়ে এই কথা কৈছে যে অক্সিজেন যোগানৰ ক্ষেত্ৰত যদি দিল্লীত কোনোবাই বাধা আৰোপ কৰে তেন্তে তেখেতসকলক কঠোৰ ব্যৱস্থা লোৱা হ'ব তেখেতসকলৰ বিৰুদ্ধে প্ৰয়োজন সাপেক্ষে উলমীয়া হ'ব তেখেতসকলক ফাঁচি কাঠত বুলিও জনায় উচ্চ ন্যায়ালয়ে আৰু লগতে ন্যায়াধীশ ৰেখা পাটিলে কিছু প্ৰশ্ন কৰে সেই প্ৰশ্নমতে সময়মতে দিল্লীয়ে কিয় লোৱা নাছিল কোনো ধৰণৰ প্ৰয়োজনীয় পদক্ষেপ সেই বিষয়ে প্ৰশ্ন কৰে মে মাহত আহিবলগীয়া মে মাহত কোভিডৰ চুনামিৰ বাবে কেনেদৰে সাজু হৈ আছে দিল্লী চৰকাৰ সেই বিষয়েও প্ৰশ্ন কৰে দিল্লী উচ্চ ন্যায়ালয়ে আৰু লগতে দিল্লীত কোভিডে এতিয়া ঢৌৰ পৰিৱৰ্তে আচলতে চুনামিৰহে ৰূপ লৈছে বুলি জনাইছে দিল্লী উচ্চ ন্যায়ালয়ে বৰ্তমান দিল্লীত যি পৰিস্থিতিৰ সৃষ্টি হৈছে সেই পৰিস্থিতি অতি ভয়াৱহ কাৰণ আজিৰ দিনটোতে অক্সিজেনৰ অভাৱত 20 লোকৰ মৃত্যু হৈছে অক্সিজেন নাপাই পেলাই কোভিডত আক্ৰান্ত হোৱা ব্যক্তিসকলে অক্সিজেন নাপাই পেলাই তেখেতসকলে মৃত্যুৰ মুখত পৰিছে আৰু তেনে ক্ষেত্ৰতে এতিয়া সমগ্ৰ দেশ লৈ পেলাই দিল্লী সকলো সমস্যাৰ সন্মুখীন হৈছে অক্সিজেনৰ টেংকাৰ আহি পোৱা নাই এতিয়ালৈকে দিল্লীত আৰু তেনে ক্ষেত্ৰত বহুতো লোকৰ মৃত্যু হোৱা গম পোৱা গৈছে কোভিডত আক্ৰান্ত হৈ পেলাই যিহেতুকে কোভিড এনেকুৱা এটা মহামাৰী যি মহামাৰীত ভোগাৰ সময়ত অক্সিজেনত দেহত অক্সিজেনৰ অভাৱ হৈ যায় আৰু সেই অভাৱৰ বাবে অক্সিজেনৰ ছাপৰ্ট দিবলগীয়া হয় প্ৰত্যেকজন ব্যক্তিক আৰু তেনে ক্ষেত্ৰতে এতিয়া যেতিয়া অক্সিজেন নাইকিয়া হৈ গৈছে দিল্লীৰ হস্পিটেলবিলাকত আৰু তাৰ বাবে দিল্লীৰ মুখ্যমন্ত্ৰীক অৰবিন্দ কেজৰিৱালে জনাইছিলে যে হাৰিয়ানা আৰু অইন ঠাইতো অক্সিজেনৰ অভাৱৰ বাবে আচলতে অক্সিজেনৰ যি টেংকাৰ আছে সেই টেংকাৰ হাৰিয়ানাৰ পৰা দিল্লীলৈ প্ৰৱেশ কৰিবলৈ নিদিয়াৰ বাবে এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে দিল্লী চৰকাৰে বুলি জনোৱাৰ বাবে এই সমস্যাৰ প্ৰতি কোনো ধৰণৰ যেতিয়া সমাধান নোলাল চৰকাৰে যেতিয়া কোনো সমাধান উলিয়াব নোৱাৰিলে তেনে ক্ষেত্ৰত এতিয়া মাত দিছে দিল্লী উচ্চ ন্যায়ালয়ে আৰু কৈছে অক্সিজেন যোগানৰ ক্ষেত্ৰত বাধা আৰোপ কৰিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি জনাইছে প্ৰয়োজন সাপেক্ষে উলমোৱা হ'ব ফাঁচি কাঠত সেই ব্যক্তিসকলক যিসকলে অক্সিজেনৰ ক্ষেত্ৰত বাধা আৰোপ কৰে দিল্লীত অক্সিজেন অহাৰ ক্ষেত্ৰত যদিহে কোনোৱে বাধা আৰোপ কৰে আৰু লগতে কেৱল সেয়াই নহয় দিল্লী চৰকাৰক প্ৰশ্ন কৰিছে উভতাই পেলাই দিল্লী উচ্চ ন্যায়ালয়ে আৰু সুধিছে যে সময়মতে কিয় দিল্লীয়ে লোৱা নাছিল কোনো প্ৰয়োজনীয় পদক্ষেপ যদিহে সময় থাকোঁতেই দিল্লীয়ে প্ৰয়োজনীয় পদক্ষেপ লল হয় তেনেহ'লে চাগে আজি এনেধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া নহ'ল হয় দিল্লী ইয়াৰ লগতে এপ্ৰিলতে ইমান কঠিন সমস্যাৰ সন্মুখীন হ'বলগীয়া হোৱাৰ বাবে এতিয়া আকৌ প্ৰশ্ন কৰিছে উভতাই যে মে মাহত কোভিডৰ চুনামিৰ বাবে কেনেদৰে সাজু হৈ আছে দিল্লী চৰকাৰ এপ্ৰিলতে বৰ্তমান দিল্লীৰ যি পৰিস্থিতি হৈছে যি সমস্যাৰ সন্মুখীন হৈছে দিল্লী তাৰ পিছত আহিবলগীয়া সময়ত কোভিডৰ ঢৌ আটাতোকৈ বেছি ভয়াৱহ হ'ব বুলি সকলোৱে আশংকা কৰিছে আৰু তেনে মুহূৰ্তত এতিয়া আকৌ উভতাই প্ৰশ্ন কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে যে মে মাহত কোভিডৰ চুনামিৰ বাবে কেনেদৰে সাজু হৈ আছে দিল্লী চৰকাৰ যাৰ উত্তৰ অতি শীঘ্ৰেই দিব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে